মোৰ প্ৰভাত বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোকে নিশ্চয় ভালেই আছে আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ আছাম ট্ৰেক্স হেল্প চেনেলৰ আজিৰ এই নতুন ভিডিঅ'টোলৈ ফ্ৰেণ্ডসকল আজি হ'ল একৈছ জুন ৰবিবাৰ আৰু আজিৰ এই দিনটোৰ কেইবাটাও অতি গুৰুত্বপূৰ্ণ খবৰ লৈ আছোঁ আপোনালোকৰ বাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব আৰু ফ্ৰেণ্ডসকল বেছি কথা নাপাতি বোলক মোৰ ভিডিঅ'টোলৈ আগবাঢ়োঁ আজি প্ৰেণ্ডসকল আজিৰ প্ৰথম খবৰটো ওলাই আহিছে যে আজি হ'বলৈ গৈ আছে বছৰটোৰ প্ৰথমটো সূৰ্যগ্ৰহণ আৰু এই সূৰ্যগ্ৰহণ আৰম্ভ হ'ব পুৱা দহ বাজি সাতাৱন্ন মিনিটত আৰু এই সূৰ্যগ্ৰহণৰ অন্ত পৰিব আবেলি তিনি বাজি সাতাইছ মিনিটত উল্লেখযোগ্য যে একৈছ জুন তাৰিখে নিশা এঘাৰ বাজি চৌৰাল্লিছ মিনিট সাতাৱন্ন ছেকেণ্ডত আৰম্ভ হ'ব আম্বুবাচীৰ প্ৰবৃত্তি অহা পঁচিছ জুনত অন্ত পৰিব অম্বুবাচী আৰু এই সময়ছোৱাতে কিন্তু আৰম্ভ হ'বলৈ গৈ আছে এই সূৰ্যগ্ৰহণ স্বৰ্ণকলক আপোনালোকে নিশ্চয় জানিব পাৰিলে যে আজি একৈছ জুন তাৰিখে ৰাতিপুৱা দহ বজাৰ পৰা আৰম্ভ হ'ব এই সূৰ্যগ্ৰহণ আৰু আবেলি প্ৰায় চাৰি বজাতহে ইয়াৰ অন্ত পৰিব স্বৰ্ণকুল ব্লক আজিৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটোলৈ আগবাঢ়োঁ আজিৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰ সীমান্তত যুদ্ধৰ দামামা অসমলৈ প্ৰেৰণ কেইবাখনো অত্যাধুনিক যুঁজাৰু বিমান ইয়াৰ সবিশেষ আপোনালোকে ইয়াতে চাওক লাডাখ সীমান্তত যুদ্ধৰ দামামা অব্যাহত থকাৰ সময়তে অসমতো সেনাই ব্যাপক তৎপৰতা গ্ৰহণ কৰিছে ইতিমধ্যে অসমলৈ কেইবাখনো যুঁজাৰু বিমান প্ৰেৰণ কৰা হৈছে সীমান্তত উত্তেজনা অধিক বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত অসমলৈ প্ৰেৰণ কৰা হৈছে অত্যাধুনিক চিকুন হেলিকপ্তাৰ ইতিমধ্যে ডিব্ৰুগড় মোহনবাৰী তেজপুৰ নলবাৰী বিমানবন্দৰত তৎপৰতা বৃদ্ধি কৰা হৈছে আনহাতে সেনাই সাজু কৰি তুলিছে প্রতিখন অত্যাধুনিক হেলিকপ্তাৰ যুঁজাৰু বিমান মুঠৰ ওপৰত এতিয়া সীমান্তত উত্তেজনা বৃদ্ধিৰ বিপৰীতে যিকোনো সময়ত যুদ্ধৰ বাবে সম্পূৰ্ণ সষ্টম হৈ পৰিছে ভাৰতীয় সেনা আশা কৰোঁ আপোনালোকে নিশ্চয় দ্বিতীয় খবৰটো জানিব পাৰিলে বোলক আজিৰ তৃতীয় গুৰুত্বপূৰ্ণ খবৰটোলৈ আগবাঢ়োঁ আজি তৃতীয় গুৰুত্বপূৰ্ণ খবৰটো ওলাইছে শ্ৰমিকসকল মজদুৰসকলৰ লগতে যিসকল দুখীয়া পৰিয়াল আছে সেইসকল ব্যক্তিৰ বাবে যিসকল নেকি বিশেষকৈ বহিৰাজ্যত যায় আৱদ্ধ হৈ আছিল বা যিসকল বহিঃ ৰাজ্যত যায় কামত নিয়োজিত হৈ আছিল শ্ৰমিক সেইসকলৰ বাবে এটা চাওক কি কৈছে গৰীব কল্যাণ ৰোজগাৰ অভিযান ছয়খন ৰাজ্যৰ বাবে পঞ্চাছ হাজাৰ কোটি টকাৰ মেগা প্ৰকল্প উদ্বোধন প্ৰধানমন্ত্ৰীৰ শ্ৰমিকসকলৰ কৰ্ম সংস্থাপনৰ লক্ষ্যৰে প্ৰধানমন্ত্ৰীয়ে আৰম্ভ কৰিছে গৰীব কল্যাণ অভিযান ইয়াৰ সবিশেষ ইয়াতে চাওক লকডাউনৰ ফলত হাৰ্টিক ক্ষতিৰ সন্মুখীন হ'ল দিন হাজিৰা কৰা লোকসকল কামৰ অভাৱত প্ৰবোজিত শ্ৰমিকসকলৰ উভতি যাবলগীয়া হ'ল নিজ নিজ ৰাজ্যলৈ এতিয়া এই শ্ৰমিকসকলৰ কৰ্মসংস্থানৰ লক্ষ্যৰে প্ৰধানমন্ত্ৰীয়ে আৰম্ভ কৰিছে গৰীব কল্যাণ অভিযান প্ৰায় পঞ্চাছ হাজাৰ কোটি টকাৰ এই মেগা প্ৰকল্প শনিবাৰে উদ্বোধন কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ উপ মুখ্যমন্ত্ৰী সুশীল মোদীৰ উপস্থিতিত এই মেগা প্ৰকল্প উদ্বোধন কৰা প্ৰধানমন্ত্ৰীগৰাকীয়ে গৰীব কল্যাণ অভিযানত কি কি আছে ইয়াতে চাওক ৰাজ্যলৈ উভতি অহা শ্ৰমিক কৰ্মসংস্থানৰ লক্ষ্যৰে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অভিযান এশ পঁয়ত্ৰিছ দিন ধৰি চলিব এই প্ৰধানমন্ত্ৰী অভিযান ছখন ৰাজ্যৰ এশ ষোল্লখন জিলাত মুকলি গৰীব কল্যাণ আঁচনি ৰাজ্যকেইখন হ'ল বিহাৰ উত্তৰ প্ৰদেশ মধ্য প্ৰদেশ ৰাজস্থান ঝাৰখণ্ড উৰিষ্যা লকডাউনৰ সময়ত আটাইতকৈ বেছি শ্ৰমিক উভতি গৈছিল এইকেইখন ৰাজ্যলৈ দেশৰ গ্ৰাম্যাঞ্চলৰ উন্নয়নৰ বাবে পঁচিছটীয়া বিভিন্ন প্ৰকাৰৰ কাম থাকিব গৰীব কল্যাণ অভিযানত খৰচ হ'ব মুঠ পঞ্চাছ হাজাৰ কোটি টকা আজিৰ চতুৰ্থ গুৰুত্বপূৰ্ণ খবৰটো ওলাইছে পেট্ৰল ডিজেললৈ ইয়াতে চাওক পূৰ্বৰ সকলো অভিলেখ ভংগ আকৌ বাৰীৰ পেট্ৰল আৰু ডিজেলৰ দাম কৰোণা ভাইৰাছৰ এই মহাসকটৰ সময়ত কেন্দ্ৰীয় চৰকাৰে সৰ্বসাধাৰণ মূৰত পুনৰ সোধালে মাদমাৰ টাঙুৰ কৰোণা ভাইৰাছৰ এই মহাসংকটৰ সময়ত কেন্দ্ৰীয় চৰকাৰে সৰ্বসাধাৰণৰ মূৰত পুনৰ শোধালে ৰাম টাঙোন সৰ্বকালৰ অভিলেখ ভংগ কৰি শনিবাৰে কেন্দ্ৰীয় চৰকাৰে পুনৰ বৃদ্ধি কৰিলে পেট্ৰল আৰু ডিজেলৰ মূল্য শনিবাৰে পেট্ৰলৰ প্ৰতি লিটাৰ মূল্য আছিল তিৰাশী টকা এসত্তৰ পইচাকৈ আনহাতে ডিজেলৰ প্রতি লিটাৰ মূল্য আছিল ছিকত্তৰ টকা সাতাশী পইচাকৈ আনলক ওৱানৰ এই সময়ছোৱাত বিগত দহ দিনৰ আঠ দিনেই পেট্ৰল আৰু ডিজেলৰ দাম বৃদ্ধি কৰিলে চৰকাৰে এই সংকটৰ মাজতে পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি কৰাত ক্ষোভিত হৈছে সৰ্বসাধাৰণৰ লোক পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হোৱাৰ ফলত মালবাহী বা যাত্ৰীবাহী গাড়ীৰ ভাড়া বৃদ্ধি হোৱাৰ আশংকা দেখা দিছে উল্লেখযোগ্য যে কেইদিনমান পূৰ্বে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্য বৃদ্ধি কৰিছিল চৰকাৰে চৌপ্ৰেণ্ড আশা কৰোঁ আপোনালোকে নিশ্চয় চতুৰ্থ খবৰটো জানিব পাৰিলে বোলক আজিৰ অন্তিম আৰু শেষৰ খবৰটোলৈ আগবাঢ়িম আজিৰ অন্তিম খবৰটো ওলাইছে কৰোণা আপডেট লৈ গ'ল বৰ্তমান সময়ত অসমৰ ক্ষেত্ৰত কিমান সংখ্যক কৰোণা আক্ৰান্ত হৈ আছে সেই বিষয়ে জনাম এতিয়া অসমত কৰোণা আক্ৰান্ত হৈ আছে পাঁচ হাজাৰ দুশ পঁচপন্নজনকৈ ব্যক্তি ইয়াৰ লগতে বৰ্তমানৰ চিকিৎসাধীন হৈ আছে দুহেজাৰ একচল্লিছজনকৈ ব্যক্তি আৰু লগতে বত্ৰিছশ দুজনকৈ ব্যক্তি কিন্তু ইতিমধ্যে কৰোণা আক্ৰান্ত হোৱাৰ পিছতো ভাল পাইছে ইয়াৰ লগতে নজনকৈ ব্যক্তি এতিয়ালৈকে মৃত্যুবৰণ কৰিছে অসমৰ ক্ষেত্ৰত তো আশা কৰোঁ আপোনালোকে নিশ্চয় এই আপডেটকেইটা পাই ভাল পাইছে যদি আপডেটকেইটা পাই আপোনালোকে ভাল পাইছে তেনেহ'লে ভিডিঅ'টো নিশ্চয় এটা লাইক কৰিব আৰু আগলৈ এনেকুৱা হেল্পফুল ভিডিঅ' সদায় পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব চ' ফ্ৰেণ্ডসকলক আজিৰ ভিডিঅ' জাষ্ট মানে